हाथ झाड़ू लय राजपथत एगराकी कार्यवाही दंडाधीश एफालर पड़ा झाड़ू मारी राजपथर दुर्गाक साफा कर गैछे बिखया गराकिये नाहरकटियार राजचक्र बिखयार अभिनव प्रचेष्टा देवबारे पुवा एदरे व्यतिक्रमी रूपत देखा गल नाहरकटियार नवनिजुक्त राजचक्र बिखया तथा कार्यवाही दंडाधीश शरद गगै एसप्ताह पूर्वे नाहरकटियालै बदलि होय अहा बिखया गराकिये देवबारे पुवा नाहरकटियात आरम्भ करिले क्लीन ड्राइव कार्यसूची विभिन्न स्वेच्छासेवी अनुष्ठान और आत्मसहायक गोटर सदस्य सदस्यक लगत लय देवबारे नाहरकटिया नगरत आरम्भ करिले साफाई अभियान निजे हातत झाड़ू लय नाहरकटिया नगरर मंगल बजार तिनियालिर पर आरम्भ करि समग्र नगरर पदपथर दुयोकाख एइदरे साफा करि गल बिखया गराकिये एइ क्लीन ड्राइव कार्यसूचीर जरियते व्यवसायीसकलक निज निज प्रतिष्ठानर चौपाशसमूह परिष्कार करि नाहरकटिया नगरखन परिष्कार परिच्छन्न करि राखिबलै आह्वान जनाय नवनिजुक्त राजचक्र बिखया गराकिये পূজাৰ পিছতে ধৰি লওক আমি দেখিছোঁ যে বহুত ধৰণৰ আৱৰ্জনা গোট খাইছে গতিকে আমি যিবিলাক ছেল্ফ হেল্প গ্ৰুপ আছে আৰু এন জি অ'ৰ আমাৰ যিবিলাক আছে ইয়াৰ সেই এন জি অ'বিলাকৰ সহযোগত এটা আমি ক্লিনলি নাই নিজ ড্ৰাইভ এটা আমি কৰিছোঁ যাতে গোটেই মানুহৰ মাজত এটা সজাগতা আমি আনিব পাৰোঁ যে আমাৰ চিটিখন আমি পৰিষ্কাৰ কৰি ৰাখিব লাগে আমি খুব ভালকৈ ৰাখিব লাগে তাৰ নিমিত্তে আমি এই আজি এই ড্ৰাইভটো লৈছোঁ হয় হয় আমি গোটেই নাহৰকটীয়া নগৰখন আজিৰ ভিতৰত কভাৰ কৰিম বুলি ভাবিছোঁ আৰু আমাৰ অলৰেডি আমাৰ প্ৰত্যেক দিনাই আমাৰ যিটো চাফাই কৰ্মচাৰী আছে তেওঁলোকৰ দ্বাৰা আমি আমাৰ গোটেই টাউনখন চাফাই হৈয়ে থাকে কিন্তু তথাপিও আমি ভাবিছোঁ কি মাজে মাজে আমি এনেকুৱা ধৰণৰ আমাৰ ছেল্ফ হেল্প গ্ৰুপেই হওক লাগিলে বা এন জি অ' হওক লাগিলে আমাৰ আৰু আমাৰ পৌৰসভাৰ কৰ্মচাৰীয়ে হওক লাগিলে আমি মাজে মাজে এনেকুৱা ধৰণৰ ক্লিনলিনেছ ড্ৰাইভ এটা কৰি আমি যাতে ৰাইজৰ মাজত এই সজাগতাটো আমি সদায় ৰাখিব পাৰোঁ যে আমাৰ চিটিখন আমি সদায় চাফ চিকুণকৈ ৰাখিব পাৰোঁ সেই নিমিত্তে আমি সদায় তেনেকুৱা ধৰণৰ চেষ্টা কৰি যাম বুলি ভাবিছোঁ এইটো হয় যে আমাৰ যিবিলাক ব্যৱসায় প্ৰতিষ্ঠান আছে দোকান পোহাৰ আছে তেওঁলোকৰ যিবিলাক স্বত্বাধিকাৰী তেওঁলোকেও যদি এই ক্ষেত্ৰত সজাগ হয় প্ৰত্যেক দোকানৰ সন্মুখত তেওঁলোকে যদি দুটা ডাষ্টবিন ৰাখি এটাত ৱেষ্ট এটাত যদি ভিজা আৰু এটাত শুকান জাবৰ ৰাখি পিনে তেওঁলোকে যদি তেওঁলোকৰ প্ৰত্যেকৰ দোকানৰ সন্মুখত তেনেকুৱা ধৰণকে ৰাখি তেওঁলোকে এই ক্লিন কৰি ৰখাত যদি সহযোগিতা আগবঢ়ায় তেতিয়া নিশ্চয় এইটো আমাৰ নগৰখনৰ কাৰণে খুব ভাল পদক্ষেপ হ'ব হয় নাই এইটোতো আমাৰ ভাল লাগে এনেকুৱা ধৰণৰ যদি নগৰখন পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকে তেতিয়া নিজৰ মনটো ভাল লাগে সেইটোৱে একচুৱেলি নাহৰকটীয়াৰ পৰা আছিফ ইকবালৰ ৰিপৰ্ট অসম টুডে।